নমস্কাৰ প্ৰিয় দৰ্শক, বহু দিনৰ পিছত আকৌ স্বাগতম জনাইছোঁ আপোনালোকৰ শ্ব' অজান্ত্ৰিক মহোদয়ন দ্বাৰা। আৰু মোৰ সৈতে আছে আজি দুগৰাকী স্পেচিয়েল গেষ্ট। তেওঁলোকক চিনাকি কৰাই দিয়াৰ আগতে মই জনাব বিচাৰোঁ আমি ইমান দীঘলীয়া এটা গেপ কিয় লৈছোঁ। একচুৱেলি অ'এচিছ আজি আছে আকৌ কেমেৰাৰ পাছত, কিন্তু এইখিনি ক'ব বিচাৰোঁ অ'এচিছ এটা কথা মন কৰিছিলে, আমাৰ লাষ্ট গেপটো একেটা মাহতে পৰিছিলে। মানুহে ভাবিব ইহঁতি জুন মাহত সিহঁতৰ লগত ভেকেশ্যনত যায় নে কি হয়, বাট আনফৰ্চুনেটলি লাষ্ট টাইম লকডাউনৰ কথা চিটুৱেশ্যনছ আছিলে, পেণ্ডেমিকৰ কাৰণে বহুত আৰ্টিষ্ট আহিব নোৱাৰিছিলে। আৰু এইবাৰ প্ৰব্লেমটো হ'ল অ'এচিছৰ মাক, বৰ্তাক আৰু বৰমাক। তেওঁলোক শিৱসাগৰৰ পৰা গুৱাহাটী যেতিয়া আহি আছে, তেওঁলোকৰ গাড়ীখন এক্সিডেণ্ট হৈছিলে। আৰু এক্সিডেণ্ট হোৱাৰ বাবে তেওঁৰ মাকৰ যথেষ্টখিনি আঘাতপ্ৰাপ্ত হোৱাৰ বাবে বহুত দিন আমি শ্বুট কৰিব পৰা নাছিলোঁ। চ' তেওঁ এতিয়া সুস্থ হৈছে, এতিয়া ভাল পাইছেনে? বঢ়িয়া। চ' সেইকাৰণে অলপ দেৰি হ'ল, বেয়া যাতে আপোনালোকে নাপায়, আমাক মৰম কৰা পাহৰি নাযাব। তেন্তে আহক, আমি আপোনালোকক চিনাকি কৰিব বিচাৰিছোঁ। আমি বহুত লাকি যে তেওঁলোক আজি আহিছে, বিকজ ওৱান অফ দে বোথ আৰ দ্য ফাইনেষ্ট ফিল্ম মেকাৰ্ছ আছাম কেন এভাৰ প্ৰডিউচ, এনেকৈ ক'লেও ভুল নহ'ব। আহক চিনাকি কৰাওঁ উইথ কুলনন্দিনী মহন্ত। হাই কুল। হাই। কুলা, চবে কুলা বুলি মাতে, ৰাইট? কুল হ'লে হ'ব। Okay, and the man behind Assamese and Kulanandini, Bhaskar, Hazarika. Yeah, finally, welcome to Ojaantric. কি খবৰ সকলোৰে? ভাল। চিনেমা আহি পাইছে। চবতকৈ প্ৰথম যিটো কামৰ কাৰণে আমি আহিছোঁ সেইটো কৰোঁ, সেয়া হৈছে অলপ চলপ প্ৰমোশ্যন এবাউট ইয়ৰ নিউ ফিল্ম, যিখন আপুনি ডিৰেক্ট কৰিছে। নামটো হৈছে এমুঠি পুথি। এই 17 তাৰিখে সেইখন ৰিলিজ হৈছে, 17 জুন। গতিকে আপোনালোকৰ ওচৰত যিমান চিনেমা ঘৰ আছে, যিমান হলছ আছে, প্লিজ যাওক, চাওক। সেইখন ট্ৰেইলাৰ ইতিমধ্যে আহিছে, আমি লিংকত দি দিম, আপোনালোকে চাওক। এখন ৰ'লাৰ কোষ্টাৰ ৰাইড, হাঁহিৰে ভৰপূৰ, নহয় জানো? অ'কে, চ' মই যিমানটো শুনিছোঁ এইখনত 90% ক্ৰু আৰু কাষ্টটো ইনফেক্ট লেডিজ। 90% বুলি নকওঁ, বাট প্ৰাইমেৰী কাষ্ট এণ্ড ক্ৰু, যোনটো মানে মেইন তোমাৰ ক্ৰু হয়। মষ্টলি আমি যোনটো ছ'চাইটিত থাকোঁ মেন হয়, ন' অফেন্স টু দ্য মেন, বাট আমি বিচাৰিছোঁ যে সকলো মহিলা হওক, তো সেনেকৈ আমি পালোঁ। From directors to associate director to co-writer to editor, cinematographer, আনকি যোনে আমাৰ পোষ্টাৰ বনাইছে, যোনে কালাৰ কৰিছে, all of them are women. Editor, yes. Wow. Yeah. বঢ়িয়া। চ' এইখন আপোনালোকৰ মেটানৰ্মেল বেনাৰত আহিব। হয়। চ' how do you guys met actually? আপোনালোকে লগ কেনেকৈ পাইছিলে? সেইটো মোক আপুনি সুধিব কৈছিলে। বহুত ইণ্টাৰেষ্টিং কেছ আছে। ইণ্টাৰেষ্টিং ষ্টৰী। তেনেকৈ মানে কেনেকৈ ক'ৰ কানেকশ্যন হৈ পেলাই কি হৈ যায়, উই নেভাৰ ন' ইন লাইফ। চ' মই 2016 গৈছিলোঁ, 2015 লছ এঞ্জেলিছ ইণ্ডিয়ান ফিল্ম ফেষ্টিভেলত কথানদী স্ক্ৰীণ কৰিবলৈ। চ' দেৰ আই মেট ওৱান আছামিজ পাৰ্চন এণ্ড দ্য চিনেমাটোগ্ৰাফাৰ হু শ্বট এমুঠি পুথি, তাইও আছিলে, উজ্জ্বলা। Is she from Assam? Sorry. No, No, she's from Bangalore. Okay. Bangalore based, yeah. Okay. চ' both of them were working in LA. তেওঁলোকে তাত কাম কৰি আছিলে। তো সেই উই কেপ্ট ইন টাচ। তাৰপিছত গম পালোঁ যে হঠাৎ এবছৰমানৰ পিছত কুলা আকৌ বোলে গুৱাহাটীত আহিছে। তাৰপিছত আমি এখন শ্বৰ্ট ফিল্ম শ্বুট কৰিলোঁ। তাৰপিছত মোৰ আগতে কাম কৰি আছে কুলাই, এছিষ্টেণ্ট কেমেৰা পাৰ্চন আছিলে আমিষত। বাপৰে। তেনেকৈ আৰু আমি। ৱাও, চ' নাইচ। মানে অসমৰ চিনেমা বনাবৰ কাৰণে US গৈ তাত লগ হৈ ইয়াত আকৌ ঘূৰি আহি অসমৰ কাৰণে অসমীয়া চিনেমা বনাই আছে। Right. This is really nice. চ' তুমি তাত ফিল্ম মেকিং শিকি আছিলা? ফিল্ম মেকিং, মই কলৰাডো ফিল্ম স্কুলত গৈছিলোঁ চিনেমাট'গ্ৰাফী পঢ়িবলৈ। তাৰ আগতে বহুত কিবা কিবি কৰি আছিলোঁ, বাট যোনটো পোক থাকে ন, ফায়াৰটো, সেইটো মানে নুমা নাছিলে। কিবাকৈ ৰিয়েলাইজেশ্যন হ'ল হঠাৎ যে মই যি কৰি আছোঁ আই এম নট মেণ্ট ফৰ দেট। 9 to 6 কাম কৰিব নোৱাৰোঁ, বৰ টৰ্চাৰ হ'ব। চ' কিবাকৈ মই ফিল্ম স্কুলত যিমান ছেভিংছ আছিলে সোমাই গ'লোঁ। তাৰপিছতে বায়ে বহুতখিনি সহায় কৰিলে এণ্ড আল্টিমেটলি আই লেণ্ডেড ইন লছ এঞ্জেলিছ, তাতে এছিষ্ট কৰি আছিলোঁ। আৰু তাৰপিছত গুৱাহাটীলৈ আহিলোঁ, অসমলৈ ঘূৰি পেলাই। তাৰপিছত ভাস্কৰ দাৰ লগত যি আমাৰ ছিৰিজটো আৰম্ভ হ'ল, এতিয়ালৈকে শেষ হোৱা নাই আৰু শেষো নহয়, আই এম জাষ্ট হোপিং। চ' সেইখিনি আৰু কাহিনী, সেনেকৈ লগ পালোঁ। দিছ ইজ কুৱাইট ইণ্টাৰেষ্টিং একচুৱেলি, বিকজ মই কথানদীৰ কথা মোক বায়ে কৈছিলে সেইখিনি সময়তে, এণ্ড শ্বি হেড চেণ্ট মি এ ট্ৰেইলাৰ। চ' এইটো বহুত ইণ্টাৰেষ্টিং, আৰু ইমান বছৰৰ মূৰত অসমীয়া চিনেমা এখন চাই আছিলোঁ আৰু চাবলৈ বহুত ইচ্ছা আছিলে। চ' সেইখিনি সময়ত কি হৈছিলে, পইচা নাছিলে আই মিন ষ্টুডেণ্ট, আৰু মানে কি হয় আৰু সেইখিনি যোনে থাকে বাহিৰত সিহঁতি গম পায় যোনবোৰ মানে হেৰি অৱস্থাবোৰ হয়, লেভিছলি থকা নহয়। চ' আমি কষ্টই মষ্টই আছিলোঁ, কাম চাম কৰি আছিলোঁ।
তাৰপিছতে উজ্জ্বলাই ক'লে যে এনেকৈ ইণ্ডিয়ান ফিল্ম ফেষ্টিভেল ইন এল এ বুলি ফেষ্টিভেল এটা আছে, আমি তাতে যাব লাগে, দেৰ ইণ্টাৰেষ্টিং ফিল্মছ যোনবোৰ আহি আছে। চ' সেনেকৈ গৈ পেলাই তাই উই লাইক পুট ছাম মানি টুগেডাৰ এণ্ড দেন উই ৱেণ্ট। চ' সেইটোৱে মোৰ মনত আছে যে মই ভাস্কৰ দাক মই কি ক'ম, মোৰ মাথাত আছিলে। চ' সেই ফাইনেলি ভাস্কৰ দাক লগ পালোঁ তাৰে, আৰু লগ পাই পেলাই উই ৱাচ দ্য ফিল্ম। তাৰপিছতে নেক্সট গধূলি স্ক্ৰিনিং আছিলে, চালোঁ, চাই পেলাই খুব ভাল লাগিলে। আৰু বুঢ়ী আই সাধু কথা আমি সকলোৱে শুনিছোঁ সৰুতে। চ' দেট ৱাজ এ ডিফাৰেণ্ট টেক অন বুঢ়ী আই সাধু। চ' এণ্ড আই ৱাজ একচুৱেলি ভেৰি থ্ৰিল টু মিট এন অসমীয়া ইন এল এ ইন হলিউড, ইউ ন'। চ' দেট ৱাজ কুৱাইট এক্সাইটিং। চ' তাৰপিছৰ পৰা মই ইমেজিনে কৰি আছোঁ কেনেকুৱা অৱস্থা হৈছে সেইটো টাইমত। আৰু প্ৰথম চিনাকি হোৱাৰ আগতে চিনেমাখন চোৱাৰ পাছত কথা পতা হৈছে নে তাৰ আগতে? তাৰ আগত এটা হেৰি আছিল, ডিছকাশ্যন ছেশ্যন আছিলে, বেলেগ বেলেগ ফিল্ম মেকাৰ্ছো আছিলে তাতে। চ' ভাস্কৰ দা আছিলে। আই ষ্টিল ৰিমেম্বাৰ যে কনভাৰ্চেশ্যনটো শেষ হোৱাৰ পাছত মই চিধা ভাস্কৰ দালৈ গৈছোঁ আৰু অসমীয়াত কৈছোঁ। ভাস্কৰ কৈছে অৰে অসমীয়া দেখোঁ। মই সেইটোৱে সুধিব বিচাৰিছিলোঁ যে কুৱেশ্যনটো তেতিয়া হিন্দীত বা ইংলিছত পুট আপ কৰা হৈছিলে নে অসমীয়াত সোধা হৈছিলে? আৰম্ভণি ইংলিছ আছিলে, তাৰপিছত অসমীয়া ওলাই গ'ল নিজে নিজে, শ্লিপ অফ টাং আৰু। So I got too excited. Of course. Yes. It was a surprise for you as well, I guess. Well, it was my first film, you know. মই তাত গৈ পেলাই একচুৱেলি বহুত অসমীয়া মানুহ অহা কথা আছিলে স্ক্ৰিনিঙৰ কাৰণে, কিন্তু গম পালোঁ যে সেই সময়ত কাৰোবাৰ বিয়া হৈ আছিলে অসমীয়া মানুহৰ। চ' মষ্ট অফ দ্য এল এ অসমীয়া পিপল সেই বিয়াত গুচি গ'ল। আমাৰ ইমান অসমীয়া অডিয়েঞ্চ নাছিলে। চ' আই ৱাজ কুৱাইট ছাৰপ্ৰাইজ এণ্ড ভেৰি হেপী টু মিট হাৰ। অসমীয়া অডিয়েঞ্চৰ কথা কওঁতে মই আপোনাৰ চিনেমা আমেজখন বম্বেত চাইছিলোঁ। তেতিয়া মই তাতে আছিলোঁ কেইদিনমানৰ কাৰণে, আশা কৰি গৈছিলোঁ কিবা হ'ব বুলি, বাট লকডাউন, থেংক ইউ এগেইন। চ' মই যেতিয়া চাব গৈছিলোঁ, আই ষ্টিল ৰিমেম্বাৰ মোৰ লগৰ মিলাই পেলাই চবটো চিনাকিয়ে আন্ধেৰিত চাইছিলোঁ। ফান গেলেৰিয়াটো ইয়াতে চাগে কি ফান ৰিপাব্লিক, বীৰা দেশাই। চ' তাত চাই আছিলোঁ। চাওঁতে মই মোৰ লগৰ হাৰ্ডলি 15টামান আছিলোঁ আমি, গোটেই অসমীয়া মানুহ যিখিনি চিনাকি পাওঁ আৰু। তাৰপিছত মোৰ ফ্ৰণ্ট ৰ' মানুহখিনি হিন্দীত কথা পাতি আছে, তাৰ লেফ্টৰ মানুহখিনি বেংগলীত পাতি আছে, সেইপিনে গুজৰাটীত পাতি আছে। মই ভাবিছোঁ আমেজিং, অসমীয়া চিনেমা চাবৰ কাৰণে গুজৰাটী মানুহ, মাৰাঠী মানুহ, মানে নন আছামিজ স্পিকিং মানুহ আহিছে। আৰু তাৰ মাজতে যদি কোনোবাই কথা পাতে চিঞৰি দিয়ে, মানে নট আছ, সেইটো আমাৰ কৰ্তব্য হ'লে যে মনত থাক না, কেলৈ চিঞৰি আছে ইয়াতে। আৰু আমাৰ এনেকুৱা লাগি গৈছে সেইখন আমি অসমীয়া চিনেমা চাব যোৱা নাই, বেলেগ এখন চিনেমা চাব গৈছোঁ, তাত আমাতকৈ বেছি এক্সাইটেড বাহিৰৰ মানুহখিনি। এণ্ড লিটাৰেলি গুজবাম্পছ আহিছে যেতিয়া চিনেমাখন শেষ হৈছে, এভৰিৱান ষ্টুড আপ আৰু এটা ষ্টেণ্ডিং অভেশ্যন দিছে, হুইচ ইজ তেতিয়া কেনেকুৱা প্ৰাউড ফিল কৰিছিলোঁ। মই সেইটো কথাই ক'ম বুলি আকৌ দাদাক ভাবি আছিলোঁ, কেতিয়াবা লগ পালে ক'ম। আৰু মোৰ এটা ফৰ্চুনেট দিন আহিছিলে যেতিয়া মই তেওঁক লগ পাইছিলোঁ, আৰু তাকো লগ পালোঁ মই এয়াৰপৰ্টত, গুৱাহাটী এয়াৰপৰ্ট। ময়ো বম্বে গৈছোঁ, দাদাও চাগে বম্বে গৈছিলে ছেইম ফ্লাইটত। আৰে ভাস্কৰ কি খবৰ? মোক আৰে চেণ্ডি ভালে আছা? মই বোলো চেণ্ডি মই চেণ্ডি দিও। তেতিয়া গম পালোঁ, মানে বহুতে কয় ডিৰেক্টৰ ৰীমা বৰা, তেওঁৰ যি হাজবেণ্ড সন্দীপ পাটিল, বহুত ৰিজেম্বলছ আছে বোলে মোৰ লগত, মিলে বহুত দেখাত, মোৰ চুজ ৰাখিলেও বহুত লাগে। চ' তেতিয়া গম পালোঁ আচ্ছা হয়, অ'কে, নট চেণ্ডি বাট ইউ ডি, ডিটো আছে। নাইচ ওৱান। অ'কে, কামিং বেক টু এমুঠি পুথি, আকৌ এবাৰ সুধি আছোঁ হা। চ' এবাৰ টেল মি এবাউট দ্য প্লট, যিমানখিনি ক'ব পাৰি। এনেই জাষ্ট সৰু থুলমূলকৈ এটা কৈ দিওঁ, গোটেইখন কৈ দিলে কেনেকৈ চাব মানুহবোৰে, তথাপিও চাব। ইটছ এ ষ্টৰি এবাউট 3 generation women এণ্ড আইতাৰ জীয়েক আৰু নাতিনীয়েক। এক ৰাতি আইতা আৰু জীয়েক ঘৰৰ পৰা পলাই যায়, আইতা আৰু নাতিনীয়েক ঘৰৰ পৰা পলাই যায়। And they embark on a journey and then they rediscover themselves through the conflicts and chaos around the journey. আৰু মাকে যেতিয়া গম পায় যে সিহঁতি পলাই গৈছে, বিচাৰি যায়। So it's a road trip film that starts from বঙাইগাঁও to মাজুলী. And সেইখিনি সময়ত সিহঁতি কাক লগ পায়, কি হয়, আৰু যোনখিনি আমি ভয় খাওঁ যে ৰাস্তাত অকলে গৈছে, কাক লগ পাব নাজানো। So everything is there, you know. It's মানে ট্ৰেইলাৰটো চাই বহুতখিনি বুজি পোৱা যায়। অফক'ৰ্ছ ট্ৰেইলাৰ চাই গম পায় যে ইটছ গোইং টু বি এ হিউমাৰাছ ফিল্ম, এখন ফুল অফ হিউমৰ থাকিব, আমুক থাকিব, সৰু ডাইলগ। আৰু প্ৰতিভা বাইদেউ ফাৰ্ষ্ট টাইমৰ কাৰণে এটা বেলেগ অৱতাৰ দেখিছে। ইনফেক্ট গানটোৰ লঞ্চত মই গৈছিলোঁ, কেচিয়ে যিটো গাইছে দেউকা গানৰ লঞ্চত যেতিয়া গৈছোঁ, যেতিয়া লাষ্ট মানে আমাৰ প্ৰতিভা বাইদেউ সোমাই আহে উইথ দেট হুডি এণ্ড গ্লিটাৰী শ্বাইনি কষ্টিউম এটা পিন্ধি আমি মানুহে বিৰাট ভাল পাব। প্ৰতিভা চৌধুৰী তেওঁক সকলোৱে সেই মাক আইতাকৰ কেৰেক্টাৰত সদায় একদম থলুৱা অসমীয়া হিচাপে দেখে, ইয়াতো দেখিব, অফক'ৰ্ছ দেখিব, কিন্তু সেই গানটো দেখি পেলাই আই ৱাজ ছ' এক্সাইটেড, কাৰণ কোনো ডিছকভাৰ নকৰে বা কোনো ট্ৰাই নকৰে যে অলপ বেলেগকৈ চাওঁ, অলপ বেলেগকৈ কৰি চাওঁ, কেনেকুৱা লাগিব, ভাল হ'ব পাৰে। বাট আমেজিং, তাত এটা বৰ ধুনীয়া ডাইলগ আছিলে। আৰু ডাইলগটো মানে অল ৰিলেটেড টু মাংস। কোনোবা এজনে কয় গাহৰি মাংস খাই ভাল পাওঁ, আমুক তামুক, মাছটো খাই নেকি মানে, সেই কাৰণটো পেটটো লোৱা, মোক পেটটো নোলায়,
পেট নোলাই হৈছে অ'কে ভাস্কৰ দাকে সুধোঁ মানে অফক'ৰ্চ দিছ কুৱেশ্যনছ টু গ'জ টু বথ অফ ইউ something fetishness or something with the non-veg আপোনালোকৰ আছে কিবা এখনত আমিষত আহি গ'ল আচল মাংসটোৱে খাই দিলে মানুহে এইবাৰ এমুঠি পুঠি মানে মাছ মাংস হ'বই লাগিব নেকি নাই এনেকুৱা নহয় নেক্সটখন আমি পনীৰতো কৰিব পাৰিম এমুঠি পনীৰ why not why not yes it's just a coincidence এনেকুৱা নাছিলে একো প্লেন বাট মানে I'll tell you how আমি কেনেকৈ আৰম্ভ কৰিলোঁ গোটেই এমুঠি পুঠিৰ যাত্ৰাটো আমি যেতিয়া কথাটো ৰিলিজ কৰিছিলোঁ ইয়াত অসমত ৰেছপন্সটো ভালে আছিলে মানুহে ভালে পাইছিলে কিন্তু যিমান মই ভাবিছিলোঁ সিমান মানে আঁকোৱালি নল'লে মানুহে তো আমি ভাবিলোঁ এনে কমাৰ্চিয়েল চিনেমা বনাবলৈ অসমত কি কৰা যায় নৰ্মেলি যেতিয়া আমি বম্বে মেট্ৰিক্সত ভাবোঁ কমাৰ্চিয়েল চিনেমা মিনছ ইউ নিড টু হেভ লটছ অফ ছংছ এটা ডাঙৰ ষ্টাৰ থাকিব লাগে প্ৰাইমেৰী মানে সেই সময়ত মডেল তেনেকুৱা আছিলে থিয়েট্ৰিকেল এতিয়াতো বহুত চেঞ্জ হ'ল আফটাৰ OTTs so we thought we don't have a star in Ahom like a big star because we had Jyotinda and all but we wanted someone really like big who can pull in audiences true for an opening so আমি ভাবিলোঁ mass can be a star because অসমীয়া মানুহে if you noticed এটা মানুহে মাছ কিনে বজাৰত 10টাই চাই থাকে so there's an obsession we have with fish and if we say that okay fine we can tempt audiences with a story revolving around fish it's not a story only of fish যেনেকৈ Kulai Kole it's about 2 women who run away from home so এই মাছৰ ওপৰত কিবা চিনেমা কৰিম বুলি তেনেকৈ আমি আৰম্ভ কৰিলোঁ বহুতখিনি কথা চেঞ্জ হ'ল তাৰপিছত but eventually that flavor of fish local fish is there in the film আৰু সবতকৈ ইণ্টাৰেষ্টিং কথা গোটেই চিনেমাখন শ্বুট কৰিছে আইফোন yes that's correct nice extra lenses of course use কৰা হৈছে হয় বঢ়িয়া বাট এইটো এটা এক্সাইটমেণ্ট যে ক'বলৈ ভাল লাগে যে নৰ্থ ইষ্টৰ প্ৰথমখন চিনেমা হ'ব আইফোনৰ শ্বুট হয় yes so সেইটো আমি ৰিয়েলাইজ কৰা নাছিলোঁ আমি যেতিয়া বোকাখাটত টুৰ কৰিব গৈছিলোঁ উজনি তেতিয়া মানে মই যেতিয়া সেই লাইনটো ক'লোঁ কি হাততালি হৈছে সেইটো এটা মাৰ্কেটিং টেগ লাইন এটা হৈ গৈছে আৰু এতিয়া যিসকল আইফোন ইউজাৰ আছে তেওঁলোকে টেকনিকেলি চাউণ্ড হৈ লৈছে শিকি লৈছে লেন্সেছ ইউজ কৰিছে তাৰপিছত শ্বুট কৰিছে বুজি পাইছে মই কি ক'ব বিচাৰিছোঁ ডন্ট মেক ফিল্ম আউট অফ আইফোনছ নাও বাৰু অ'কে তাৰপিছত এমুঠি পুঠিৰ মিউজিক বেকগ্ৰাউণ্ড হেৰি কৰিছে আমাৰ বেছুল মনদীপে কৰি আছে মনদীপ আৰু আচ্ছা আউট অফ দ্য ফিল্ম এখন চিনেমাৰ লগতো কথা নাই এই মনদীপে কেনেবাকৈ লোকেল কুংফু বা কিবাখন কৰিছিল টুখনত আছিলে সি লোকেল কুংফু 2 আছিলে হি ৱাজ উইথ দ্য gang yes মই এটা ক'ত চাই আছোঁ এই ল'ৰাটো মই ক'ত দেখিছোঁ লাইক মই সপোনতো ভবা নাই ন এই মই গম পোৱা নাছিলোঁ সুনীতৰ লগত আছিলে হেৰি 5টা চেঁচা ৰাখি থবি আমুল কুল আহি সেইটোৱে তাৰ এটা হেৰি আছে মই স্ক্ৰীনশ্বট এটা লৈ থৈ দিছিলোঁ তাক দেখাবলৈ সি বহুত লাজ পায় চিৰিয়াছলি ভবা নাছিলোঁ এতিয়া আপোনাৰ লগত আকৌ এটা কথা পাতিম এবাউট আমিজখনৰ অফক'ৰ্চ মানে উই শুড থেংক অনুৰাগ কাশ্যপ অলছ' যথেষ্টখিনি সহায় কৰিলে অনুৰাগ কাশ্যপ প্ৰেজেণ্ট হৈ যোৱাৰ লগে লগে বস্তুটো বেলেগ হৈ যায় নহয় জানো চ' তেওঁক মানে নিজে আহিছিলে নে আপোনালোকে গৈ পেলাই তেওঁলোকৰ ওচৰত গৈ পেলাই পিচ কৰিছিলেগৈ someone who was a mutual friend তেওঁ চিনেমাখন চাই পেলাই কৈছিলে মোক এইখন এক দেখাব লাগে সি ভাল পাব চ' মই এটা চান্স বিচাৰি আছিলোঁ এনেকুৱা হ'ল যে আমাৰ চিনেমাখন দিয়াই হ'ল ৰেডি আছিলে তেওঁ ফ্ৰী আছিলে তো এনেই আমি যোগাযোগ কৰি পেলাই ক'লোঁ যে বম্বেতে আৰু কিছুমান মানুহে যেনেকৈ বৰুণ গ্ৰোভাৰ আৰু কিছুমান মানুহে আগতে চাই থৈছিলে আমি ক'ৰবাত ফেষ্টিভেলত নে ক'ৰবাত প্ৰাইভেট স্ক্ৰিণত চাই থৈছিলে তো তেওঁলোকেও কৈছিলে অনুৰাগক এইটো চিনেমাখনৰ কথা ত' হি নিউ এবাউট দ্য ফিল্ম তো আমি দেখালোঁ আৰু খুব ভাল পালে আৰু ক'লে যি সহায় লাগে ক'বা তো সেই সময়ত একো নাছিলে কৰিবলৈ কাৰণ আমাৰ ফেষ্টিভেল চাৰ্কিট চলি আছিলে ৰিলিজৰ সময়ত ভাবিলোঁ আকৌ এতিয়া এপ্ৰ'চ কৰি পেলাই কওঁ হোৱাট উই কেন ডু ফৰ আছ এণ্ড হি ৱাজ মষ্ট জেনাৰেছ বহুত সহায় কৰিলে আমাক হোৱাট ৱাজ হিজ ফাৰ্ষ্ট ৰিয়েকশ্যন যেতিয়া চালে চিনেমাখন ফাইনেলি যেতিয়া নিজে চালে চাই পেলাই ক'লে চৰি স্ক্ৰিনিঙত well there was just me him আৰু তেওঁৰ এটা I think he is very popular on social media he's got a whole wall full of DVDs বহুত DVD তেওঁৰ ষ্টাডিটোত তাতে মই আছিলোঁ and we had a sorry common friend called Anupama so তেওঁ চাই পেলাই কৈছে finally someone has made a film like this in India very good মোৰ মনত আছে এইটো তেওঁ যিটো টুইট কৰিছিলে বা যিটো লিখিছিলে nothing has come out of India so far that's massive from a director like him filmmaker like him নহয়নে আৰু তাতে আৰু ভাল লাগে গোলাঘাট ন হৈছে গোলাঘাট আমি গোলাঘাট কি বুলি হৈছে ন আমাৰ অলপ এটা ৱৰ চলি থাকে গোলাঘাট শিৱসাগৰ ই সদায় কয় শিৱসাগৰ বেষ্ট গোলাঘাট বেষ্ট দুইটা ঠাই ধুনীয়া আমি এইমাত্ৰ শিৱসাগৰৰ পৰা আহিছোঁ বাৰু এতিয়া আহিছোঁ এমুঠি পুঠিলে আকৌ
যিহেতু আহি পালেহি টাইম ফিল কেনেকুৱা হৈ আছে মই এতিয়া ক'ব গ'লে মই একো ফিলেই কৰা নাই আই থিংক যোনদিনা 16 তাৰিখে যোনটো প্ৰিমিয়াৰ সেইদিনা চাগে কিবা এটা ফিল হ'ব নেকি বাট দেট জাষ্ট মানে হোলছাম ফিলিং ন যেতিয়া মানে কেতিয়াবা মোৰ এনেকুৱা আগতেও হৈছিলে বাট আই থিংক ইট জাষ্ট কনস্পায়াৰ্ছ টু এভৰিথিং টুগেডাৰ যে চিনেমাখন যেতিয়া আৰম্ভণি হয় আৰু সন্মুখত যে এই প্ৰডাকশ্যন আৰু বেলেগ বেলেগ যোনে প্ৰেজেণ্ট কৰে এইবোৰ লগো চগোবোৰ আহে ন মই আগতে সদায় কান্দিছিলোঁ মোৰ চকুৰ পানী ওলাই কি এদিন মই এনেকৈ চিনেমা চাম মোৰ চিনেমা ওলাব চ' আই থিংক দেট হোল থিং ইজ নাও কামিং টুগেডাৰ চ' সেই ফিলিংটো কেতিয়াও মানে এতিয়া মই ইমান মানে ফিল কৰিব পৰা নাই মে বি বিকজ আই এম টু ষ্ট্ৰেছড আউট চব বস্তু চলি আছে একে সময়তে আৰু সেই মানে ভাবিব পৰা নাই আৰু শব্দ ওলোৱা নাই বহুত ভাল হ'ব বিৰাট ভাল হ'ব কাৰণ কেলৈ আপোনালোকে চিনেমা পঢ়ি আহিছে আৰু সেই যিখিনি আপোনালোকে শিকি আহিছে যিমানখিনি নিজে গ্ৰাউণ্ডত শিকিছে গোটেইখিনি ইম'শ্যনছ লগাই মেলি গোটেইখিনি যিমানখিনি আইডিয়াজ আছে লগাই পেলাই আপোনালোকে কিখন বনাব গৈছে আউট অফ স্মাৰ্ট ৱে আউট চে ইমান ধুনীয়াকৈ আপোনালোকে আইফোনত ইউজ কৰিছে উইচ ইজ ফৰ দ্য ফাৰ্ষ্ট টাইম ফ্ৰম দ্য চামথিং কামিং আউট অফ নৰ্থ ইষ্ট ইটছ আ প্ৰমোশ্যন মই ভাবোঁ দেই ঠিক আছে ৰাইট ট্ৰু চ' সেই ইমানখিনি খোৱাৰ পিছত আমাৰ আৰু এইটো ইম্পৰ্টেণ্ট কথা মই পাতিম বিকজ আমাৰ অসমত আপোনালোক আছে ভাল ভাল ডিৰেক্টৰ্ছ আছে চ' যিটো ইণ্ডাষ্ট্ৰি এতিয়া চ' বহুতৰ মুখত সদায় নেগেটিভ পাব্লিচিটি হয় হুইচ ইজ দ্য ক'ৰ ৰিজন মই ভাবোঁ যে অসমীয়া চিনেমাবোৰ মানে পুষ্টটো নাপায় 99% য'তেই যায় আমাৰ সদায় এই অসমীয়া চিনেমা আমুক সেই অৱস্থা এয়ে আমুকে যেতিয়া বেয়া বেয়া কৈয়ে থাকিব কোনে পুষ্ট দিব কিয় মই মোক যদি কয় এই বেয়া বেয়া মোৰ মন নাযায় চাবৰ কাৰণে অফক'ৰ্ছ চ' প্ৰথমতে সেই মাইণ্ডছেটটোৱে চেঞ্জ কৰিব হৈ গৈছে অসমীয়া চিনেমাক বেয়া বুলি নক'ব ফিল্মছ ভাল বেয়া চবতে থাকে ৰাইট চিম্পল হয় আপোনালোকে প্লিজ এখন গৈ চাওক আৰু আই এম চিয়'ৰ আপোনালোকে নিৰাশ নহয় কাৰণ তেওঁলোকৰ চিনেমা আগতে আপোনালোকে চাইছে কথা নদী হেডছ অফ আপোনাৰ কাৰণে ইনফেক্ট আমিষ চ' তেওঁ এছিষ্টেণ্ট কেমেৰা চিনেমাটোগ্ৰাফি কৰিছিলে ৰাইট ৰাইট প্ৰমোশ্যন অকণ বেছিয়ে ডিৰেক্ট প্ৰমোশ্যন হৈ গ'ল নেকি ন ঠিকে আছে মানে সেইটো কাৰণে কি হৈ গৈছে এতিয়া মই এইটোৱে জানো কাৰণ যদি চিনেমা মাৰ্কেট নাথাকিলে তেতিয়াহ'লে ৰত্নাকৰ ইমান নুঠালে হয় এখন হেভি ফিল্মে ইমান হিউজ মাৰ্জিনৰ চিনেমা নকৰিলে য'ত চিনেমা হলৰ কোৱাণ্টিটি ইমান কম নাও লুক এট দ্য ছুপাৰ হিট ফিল্ম লোকেল উৎপাত which is about to cross 1.5 CR budget মানে gross which is amazing nice so market আছে ভাল চিনেমা দিলে মানে চাবই so এন্টাৰটেইনমেন্ট লাগে yes এখনটো ফুল অন এন্টাৰটেইনমেন্ট আপোনালোকে যদি এতিয়ালৈকে ট্ৰেইলাৰ চোৱা নাই প্লিজ যাওক আৰু চাওক আচ্ছা এখন আপুনি কিয় নাভাবিলে ডাইৰেক্ট কৰোঁ বুলি আৰু এওঁ চিনেমাটোগ্ৰাফাৰ ল'ম বুলি এটা অবভিয়াছ কুৱেশ্যন হয় বিকজ মই যেতিয়া লিখিলোঁ মানে কি হয় ন আই মিন আমাৰ এটা মানে ইফ ইউ চে আৱাৰ motivation to make cinema is to always present fresh new perspectives. Content can be the same, story can be the same. I'm like, there is no story which is original. Duntu khadu apni kobo koise kunba agote koise gol. But there are different ways of telling the same story. So it ki hoise eta amai of course there is this whole superficial strand in Indian cinema that women should be empowered, we should show women in empowering roles. Direct সদায় মতা মানুহে কৰে চ' মানে আই ডোণ্ট ন' এবাউট ইউ বাট আই এম বৰ্ড অফ মেন টেলিং মি এবাউট উইমেন হাউ উইমেন লিভ অৰ হাউ উইমেন ষ্টৰিজ গ' চ' আই ৱাজ ভেৰি ক্লিয়াৰ ডেট এইটো মই সোমাই গ'লে ভাল নহ'ব কথাটো ইভেন দ' মোৰ মন গৈছিলে ডাইৰেক্ট কৰিবলৈ বিকজ মই লিখিছোঁ সাধুটো মোৰ মানে খুব ভাল লাগিছিলে যে মই গেলাই দিম বুলি ভাবিলোঁ মই যদি সোমাই দিওঁ ইট উইল জাষ্ট বিকাম অকণমান ডাৰ্ক আৰু অকণমান গ্ৰেভ কুলা এজ ইউ কেন চি শ্বি ইজ ফুল অফ বিনছ সেই ইউথফুল এটা এনাৰ্জি এটা লাগে অলছ' ইন দ্য ডিৰেকশ্যন অফ দ্য ফিল্ম নট জাষ্ট ইন ইটছ ৰাইটিং অৰ ইটছ এক্টিং চ' সেইকাৰণে আই থট শ্বুড বি বেষ্ট প্লেচ ফৰ ইট বিকজ উই হেড গন ফৰ লং ৰেকি লোকেশ্যন চাবলৈ তেতিয়া সেই সময়ত মই গম পালোঁ যে কুলাই বহুত বেছি কানেক্ট কৰিছে ষ্টৰিটোৰ লগত বিকজ দ্য হোল আই মিন নট জাষ্ট কুলা আমাৰ সকলোৰে ঘৰত আইতা এগৰাকী আছে য'ক আমি মৰমো কৰোঁ অকণমান আমনিও পাওঁ চ' সেইটো এটা মানে আই থট ইট শ্বীল বি পাৰফেক্ট ফৰ ইট কাৰণ শ্বি ইজ অলছ' ট্ৰেইনড শ্বি ইজ নট লাইক জাষ্ট চাম ৰেণ্ডম পাৰ্চন আই এম ছেইং তই ফিল কৰিছোঁ ষ্টৰিটো তই ডাইৰেক্ট কৰ তাই ট্ৰেইনিং আছে বহুত কাম কৰি আহিছে বাহিৰত চ' আই নিউ ডেট উইথ কুলা দিছ ফিল্ম কেন ৰিয়েলি ডু ৱেল ইট উইল বি ৱেল ডিৰেক্টেড চ' সেইবাবে চ' যেতিয়া তোমাক ফাৰ্ষ্ট কৈছিলে চ' তুমি প্ৰথম ৰেকি চেকি কৰি গম পাইছিলানে যেতিয়া মানে ইউ আৰ গোইং টু ডিৰেক্টেড চি কি ধুনীয়া জেগাত কুৱেশ্যনটো সুধিছোঁ চ' হাউ ইজ দ্য ফিলিং অন পইণ্ট এক ছেকেণ্ড এই ভগৱান মোৰ মেৰা সুখ ৰায় চ'
So I still remember কিবা এটা শ্বুট কৰিছিলোঁ ভাস্কৰে মোক ফোন কৰিলে এদিন দুপৰীয়া সময়তে আছিলে ৰিমেম্বাৰ ইট ভেৰি ফ্ৰেছলি চ' হি কল মি আপ এণ্ড দেন হি ছেড তই এই চিনেমাখন তই ডিৰেক্ট কৰিবি মই ডিড আই হিয়াৰ ইট ৰং মানে মই ভুলকৈ শুনিলোঁ নেকি কি কৈছে নাই তই এইটো হেৰি কৰিবি মই কৈছোঁ বেলেগে কৰিব পাৰে চাগে কৈছে নাই তই কথাটো ভাবি চাবি সিদিনাটো মোৰ ৰাতি টোপনি নাই মই ফুল অন মানে মই ভাবি আছোঁ মাথাত ঘূৰি আছে যদি মই ডিৰেক্ট কৰোঁ কি হ'ব যদি শ্বুট কৰোঁ কি হ'ব চ' সেইবোৰ বস্তু ভাবি লাষ্টত অনলি ওৱান পাৰ্চন হু কুড টেল মি হোৱাট টু ডু ৱাজ মা দেউতাৰ ওচৰত গ'লোঁ দেউতাই কৈছে ভাবি চাই ল'বি আৰু কি হয় তই জান ইটছ ইয়ৰ ডিচিজন টু মেক মাকটো কোৱাৰ লগে লগে মায়ে কান্দিয়ে দিলে আৰু মায়ে কৈছে যে দিছ ইজ ওৱান অপৰচুনিটি ইউ শ্বুড নট মিছ in future you can be because more professionally I'm a cinematographer so you can always be shooting things but this is an opportunity you don't want to miss you know so bahut bhabilu mar kotha to hunilu and now I'm here ekhon nije shoot korim bhabisla niki first up Kula was supposed to join as a cinematographer ekhonot okay enta iPhone bahut champion hoy iPhone to shoot koriba lage you can't find a better person than Kula and your DOP she is from Bangalore yes তেওঁ তেতিয়া বেংগলৰতে আছিলে তাই তেতিয়া বেংগলৰতে আছিলে okay so তাই আৰু মই একেলগে এলিট কাম কৰি আছিলোঁ so I met her there so সেই সেনেকৈ আৰম্ভ হ'ল so তাই মই কাম কৰিলে তাই মোক এছিষ্ট কৰে তাই কাম কৰে so we do back and forth আৰু so তাইৰ মোৰ যেতিয়া প্ৰমোশ্যন হ'ল তো তাইৰো প্ৰমোশ্যন হৈ গ'ল so সেনেকৈ কামটো আগবাঢ়িলে okay nice ভাস্কৰ এটা নতুন আপুনি কিছুমান OTT কাৰণে লিখি আছে ন ষ্টৰিজ উঠতে খবৰ আহে I'm not sure মানে হেৰি মানে চেষ্টা কৰি আছিলোঁ কিন্তু মোৰ মন নাই OTTত কাম কৰিবলৈ কাৰণে ইটছ বিকামিং লাইক টিভি যেনেকৈ আমি টিভিৰ কাৰণে লিখিছিলোঁ আগতে বম্বেত যেতিয়া চিৰিয়েলবোৰ লিখিব লাগে যে ডেইলি ইটছ নট আ জব ইউ বাৰ্ণ আউট ভেৰি ফাষ্ট আৰু এতিয়া কি হৈছে OTT প্লেটফৰ্মছত বাহিৰত যোনবোৰ মানুহে টিভিটো ইমান মানে পতলা কৰি পেলালে ইফ আই মে ইউজ দ্য ৱৰ্ড সেইবোৰ মানুহ এতিয়া OTTত সোমাই গৈছে এণ্ড দ্য ছেইম থিং ইজ হেপনিং মানে ইটছ লাইক আ ফেক্টৰী আপুনি স্ক্ৰিপ্ট লিখি পেলাই দিব লাগে no doubt the fees are very good but that's not everything নহ'লেতো we could have done a job no আমি চিনেমা ফিজৰ পইচাৰ কাৰণে ইমান কৰোঁ of course but that's not important what's important is good work সেইটো মোৰ মানে যিমান মই ইণ্টাৰেক্ট কৰিছোঁ লাষ্ট 6 monthsত I have written a few shows বাহিৰত কিন্তু not my scene মই চিনেমাই কৰোঁ নেকি কাৰণ মই এই কথাটো কিছুমান ইউটিউব চেনেল মই ফ'ল' কৰোঁ এটা US বেছ আছে ষ্টিউপিড ৰিয়েকশ্যনছ আপোনাৰ ইণ্টাৰভিউটো হৈছিলে চ' পপ আপ হৈছে আমিছ ৰিভিউ মই বোলো আমিছ আৰু হলিউড বলিউডত কিয় পঠাইছে চাওঁ আহিলে এইটো আপোনাৰ আমিছ যেতিয়া ট্ৰেইলাৰটো চালোঁ তাহাঁতি চিনেমা চাই পেলাই জেনুইনলি যেতিয়া ফিডবেকটো দিলে I don't have your number তেতিয়া নাছিলে মই কাক নিতালে ফোন কৰিলোঁ ঐ চাইলে কিয় বাছি ষ্টৰি শুনাৰ কাপকা হৈ গে এইপিনে ইণ্টাৰভিউ হৈ গ'ল মই গম পোৱা নাছিলোঁ চ' ডেট লেভেললৈকে মই ফ'ল' কৰোঁ মানে Thank you not close to stalking no no you can say it's stalking no নহ'লে এতিয়ালৈকে ভাস্কৰ এইটো এক্টিং কৰোঁ No, I know that. Aru, you know, we hopefully we will meet on a set soon. Yes. We can't talk much about it, but that's how you do it. মই নকৰোঁ মোৰ ভৰিয়া ঠাণ্ডা হৈ গৈছিল বহা নলঠি কথা পাতি কি শুনিলে দীপকে শুনিলে ৰেকৰ্ডো হৈ গ'ল হে মই কৈ আছিলোঁ কাক কৈ আছিলোঁ ভাস্কৰ আহি আছে কিয় ষ্টৰি হৈ এই মানুহটোৰ ইনএক্টিভ লিচনিং স্কিলছ বহুত কথা কমকৈ শুনে সেইটো দীপকে ভালকৈ জানে কৈ কিবা শুনে কিবা মই কৈছোঁ ভালকৈ চিনাকি হৈ লোৱা হি ইজ মিষ্টাৰ ভাস্কৰ হাজৰিকা কুলনন্দিনী আহি আছে তেওঁলোকে জানে বনাই আছে বাই দ্য ৱে হি ইজ অলছ' ব্ৰিলিয়েণ্ট চিনেমাটোগ্ৰাফাৰ DI আৰ্টিষ্ট সি ভাল কালাৰ কৰে আৰু ডিৰেক্টো কৰে বঢ়িয়া চ' ওৱান মেন আৰ্মি এডিটো কৰে চৰি চব অকলে কৰে আমি এখন চিনেমা বনাইছিলোঁ দাৰ্জিলিং ডায়েৰিজ বুলি মোৰ গুৱাহাটী ডায়েৰিজ আহি গ'ল দাৰ্জিলিং ডায়েৰিজ আহিব দিয়া আহিব OTT দি দিয়া OTT এই ক'ত আধা দাৰ্জিলিং ফুৰাবলৈ গ'লি মুঠতে শ্বুট হৈ গ'ল পুৰা হে নাই এটা চিন হৈছিল ন দাৰ্জিলিং গ'লোঁ শ্বুট কৰিলোঁ হি ৱাজ নট হেপী উইথ দ্য পাৰফৰ্মেঞ্চেছ অ'কে মোৰ it's a feature ফিল্ম জানো এনেকৈ কয় আৰু এতিয়া মোৰ ন মোৰে লৈ লৈছোঁ অভাৰঅল মই তোমাৰ কামটো বকুলৰ পৰাই চাই আছোঁ ভালে লাগে থেংক ইউ খালি জাষ্ট দেট ওৱান পাৰ্চন কেন অনলি ৰাইট ওৱান স্ক্ৰিপ্ট এট এ টাইম আৰু এখন স্ক্ৰিপ্ট লিখিলে 6 months মান লাগি যায় চ' আই এম চিয়'ৰ ইউ ন উইল ফাইণ্ড এ ৱে উই কেন ৱৰ্ক টুগেডাৰ চাম ডে
they are so serious. আপোনালোকে ইমান চিৰিয়াছলি নক'ব, মোৰ সঁচাকৈ মুখৰ পৰা খুচিকে আছোঁ. Now I can feel. তোমাক যেতিয়া কৈছিলে তই ডাইৰেক্ট কৰিবি, এতিয়াতো অন ফেচ কৈ দিছ ন, তোমাৰ ফোনত আছিলে, মই এতিয়া নাচি দিলোঁ হয় ফোনত কৈ দিয়ে, এক ছেকেণ্ড শুনা নাই নাছিলে, কি কৈছিলে, কাম মাইছেলফ ডাউন. আৰু এইখিনিতে বুজাই দিয়ে আজি ভৰিছে ওলাইছে নেকি, কেনেকৈ ওলাই গ'ল চাগে ন, একো নাই, মই শ্বুটৰ পৰা বাহিৰে বাহিৰে শ্বুটৰ হাফ পেণ্ট এটা পিন্ধি আছোঁ, চ' ৱাট. অ'কে, আমাৰ এনেকুৱা বাকৱাচ চলি থাকে মাজে মাজে. আপুনি এতিয়া অতিথিখনে সেইখন কেঞ্চেল কৰিলে নকৰিলে? নহয়, এনেকুৱা নহয়. দ্য থিং ইজ ডেট মানে কাৰণ সেই ইণ্টাৰভিউটো আপুনি তেতিয়া কৈছিলে যে আই এম ৰাইটিং, মই গোলাঘাটত আছোঁ, লকডাউন ভাল, মই ঘৰত বহি লিখিব পাৰিছোঁ, আমি লাইক আৰু মজা মজা কিবা আহি আছে. চ' জাষ্ট ৱান্টেড টু নো। সেইটোতো নেটফ্লিক্সৰ কাৰণে কিবা এটা লিখি আছিলোঁ সেই সময়ত, হৈ গ'ল নে? সেই কেতিয়াবা হৈ গ'ল, শ্বুটো হৈ গ'ল, ওলাবই চাগে, বাট ইটছ মানে ঠিক আছে. আৰু নহয় এখন এটা ৱেব ছিৰিজ আছিলে. It was an adaptation of a Spanish series. Okay. I don't know if I can say the name and all right now. Not release kora nai. Amai etu nasai sake iman dur lage na jai niki sai dibo pare. Ji ha hok eta kiba school high school based drama type asile kiba ta aru. Ekon shoot hoi gol. Ekon hoi gol. Ashu Malwalia was the showrunner. Teo ekhon cinema bahut agote korisile bahut dhuniya Miss Lovely boli. Okay. So he's mostly does a lot of ads and all Bombay pra. Teo showrunner asile. Okay. Moi likhi aslu keta man episode likhiছিলো. ৱাও, সেইকেইটা তেতিয়া আপুনি লকডাউনত বহি লিখি আছিলে ন? সেইখিনি বহুত কি কৰিলোঁ, লকডাউনত বহুত লিখিলোঁ মই. আৰু আমি ৰাইটাৰ্ছৰ কাৰণে লকডাউনটো নন লকডাউন ইজ দ্য ছেইম থিং, আমি ঘৰত বহি পেলাই লিখিয়ে থাকোঁ. চ' আমাৰ উই ডিডন্ট ফিল মাছ অফ আ ডিফাৰেঞ্চ, লাইক ইটছ নট লাইক আমি 9টা বজাত উঠি পেলাই অফিচ যাওঁ, আমি উঠি পেলাই ডেস্কত বহি পেলাই লিখোঁহে. চ' উই অলৱেজ লকডাউন. চ' এটা কুৱেশ্যন পটককৈ পপ আপ হৈছে, গোজ টু বথ অফ ইউ হা, বিকজ বহুত আনপ্ৰেডিক্টেবল হৈ যায় চিনেমা বস্তুটো, ইউ নেভাৰ ন' কোনখন মানুহে লৈ লয় কোনখন নলয়. চ' অসমীয়া ইণ্ডাষ্ট্ৰী চিনেমাৰ যিটো চিটুৱেশ্যনছ মানুহবোৰে নেগেটিভলি কয় বা পজিটিভলি কয়, হোৱাটছ এভাৰ, আপোনালোকৰ টেকটো কি হয়, আপোনালোকে কি ভাবে, ক'ত কি লেক কৰি আছোঁ মে বি আমি? লেক আই থিংক আমাৰ মটিভেশ্যন এটা আছে, যোনটোত আমি যেনেকৈ আপুনি বা তুমি ক'লা যে আমি নেগেটিভলি আৰম্ভ কৰোঁ, সেইটো থাকিব নালাগে. I think আমি কাম কৰি mostly I think it's support also. We have to support each other. If we don't do, then we can't call ourselves an industry. আমি যদি মানে ছাপৰ্টে নকৰোঁ, এটা কম্পিটিশ্যন কৰোঁ, I don't understand the competition কিহৰ কাৰণে. আমি আৰু প্লাছ নেক্সট জেনেৰেশ্যন যোনটো আহি আছে, আগৰ জেনেৰেশ্যনটো মই নকওঁ যে it will fade away. But we always look up to our seniors and we always look up to the people who have made it possible for us to walk into that path, you know. And আমি খালি এডিশ্যন কৰি আছোঁ, নতুন নতুন বস্তু শিকি আহি. And I think যে সৰুৰ পৰা মানুহে বহুতখিনি শিকিব পাৰে, লাইক উই অল লাৰ্ণ ফ্ৰম আৰ ডাঙৰ মানুহৰ পৰা. চ' আই থিংক ইট গ'জ both ways, you know. চ' সেই ছাপৰ্টটো বহুত দৰকাৰ. ছাপৰ্ট নাথাকিলে তেতিয়া মানুহ যেনেকৈ ফুল এটা ন, আমি যদি পানী চানী দি নাথাকোঁ মূৰ হৈ যাব. চ' এক্সেক্টলি লাইক দেট, ইউ ন'. মটিভেশ্যনটো বহুত দৰকাৰ আৰু সেইটো মটিভেশ্যন ছাপৰ্টৰ পৰাই আহিব. And yeah, I mean, that is what I have to say. That's your take. It's just a layman question. এনেকৈ সুধিছোঁ just because মোৰো জানিব মন যায়, মানে ফিল্ম মেকাৰ্ছ আপোনালোকে কি ভাবে, মানে চবৰে থাকে ন টেনশ্যন এটা. এতিয়া মোৰ চিনেমা এখন আহিব এতিয়া 1 জুলাইত, মোৰ এতিয়া ডাইৰেক্টৰ ফোন আহি আছে, মোক কি কয় বা ঠিক নাই, যে এনেকুৱা ভাই কি কৰিলে ভাল হ'ব. চ' সেই এনজাইটি এটা হৈয়ে থাকে মোৰ তলে তলে, মোৰ হৈ থাকে, মানে পজিটিভ ৱে কৈছোঁ. চ' জানি ভাল লাগে, মে বি কিবা এটা হেল্প হৈ যায়, মানে আমি যদি বুজি পাওঁ অ'কে এনেকুৱা কৰিব পাৰি, হয় ভাই এনেকৈ কৰিছাচোন হৈ যাব পাৰে. কাৰণ কি এইখিনি বস্তু মানে ইটছ গিভ এণ্ড টেক ন, ইটছ এ গিভ এণ্ড টেক চিটুৱেশ্যন এভৰি টাইম. চ' সেই বস্তুটো আই থিংক মানুহে বুজি পাব লাগে. এনেকুৱা নহয় যে মইতো কৰি আছোঁ তো মই সেই বস্তুটো তাক হ'ব নিদিওঁ, তাৰ চিনেমাখন কম চলি, সেইবোৰ বস্তু আই ডোণ্ট থিংক ইট ইণ্ডাষ্ট্ৰী বন যায় ফিৰ কম্পিটিশ্যন. এক্সেক্টলি, ইণ্ডাষ্ট্ৰি ক'ব হ'লে ইণ্ডাষ্ট্ৰিটো বনিব লাগিব ন. চ' সেইটো ভাস্কৰে কি কয়, একে ছেইম টেক? I pretty much agree. I mean, obviously, আমাৰ ইমান সৰু এটা, we can call it a community, not an industry. মই সদায় Assamese film community বুলি ক'ব বিচাৰোঁ, কাৰণে it's not an industry. You know, there is not much formal money coming in, which will give it the standard of an industry like Bollywood or South Indian cinema is. কিন্তু আৰু এটা কথা হয় যে আমাৰ অসমত চিনেমা চোৱা যোনটো মানে ৰাইজ আছে, people who go and watch films, তেওঁলোকৰ এক্সপেক্টেশ্যনছবোৰ বহুত low. You know, so and that mindset can only be changed by opening their vision. এনেকুৱা ধৰণৰ চিনেমা হ'ব পাৰে, you know, এণ্টাৰটেইনমেণ্ট মানে এনেকুৱা নহয় যে আমি খালি গৈ পেলাই হাঁহিলে এণ্টাৰটেইনমেণ্ট হয়.
মই তোমাক অলপ আগতে কৈ আছিলোঁ যে our brains need entertainment, our intellect needs entertainment. So সেইবোৰ যদি কথাও থাকে, I'm not saying that সব ধৰণৰ চিনেমা চেলিব্ৰেবল হ'ব লাগে বা কিবা ডেপথ থাকিব লাগে, লাইক লোকেল উৎপাত ইজ এ লাভলি ফিল্ম. There was no pretense that আমি এনেকৈ মেটাফৰ ইউজ কৰিছোঁ বা হেৰি কৰিছোঁ. It was just a simple story, simply told, চবে খুব ভাল পালে. That is one kind of cinema. Similarly, we need many kinds of cinema so that audiences are exposed to new kinds of stories. Stories, true. নহ'লে নহয় মানে এনেকুৱা এটা মাইণ্ডছেট আছিলে when we started making কথা নদী that অসমীয়া চিনেমা মানুহে নাচায় because they don't expect quality. সেইটো hopefully over the last 10 years myself, Rima Das, আমাৰ মঞ্জুল বৰুৱা, বহুত ফিল্ম মেকাৰ্ছে ভাল ভাল চিনেমা কৰি গৈছে. so the quality is not a problem. সেইকাৰণে অডিয়েঞ্চৰ পৰা মই বিচাৰোঁ যে আপুনি এটা চান্স এটা দিয়ক এবাৰ. ডোণ্ট জাষ্ট টাৰ্ণ এৱে ফ্ৰম অসমীয়া চিনেমা. কাৰণ আমি অসমীয়া চিনেমা অসমীয়া মানুহৰ কাৰণে বনাওঁ. উই ডোণ্ট মেক ইট ফৰ আমেৰিকানছ অৰ ইউৰোপিয়ান, যোনবোৰ মানুহে আমাৰ চিনেমা চাই থাকে. তো এবাৰ চান্স এটা দিয়ক. কণ্টেণ্ট ইজ চেঞ্জিং, থিংছ আৰ চেঞ্জিং. ভাল ভাল ট্ৰেইন মানুহ আজিকালি আহি পেলাই অসমত কাম কৰে. ইটছ নট এমেচুৰিছ এনিম'ৰ. চ' হোপফুলি অডিয়েঞ্চে ছাপৰ্ট কৰিব, ষ্টাৰ্টিং উইথ এমুঠি পুথি. কাৰণ মই কিছুমান ইউটিউব মই চেনেলছ কিছুমান ফ'ল' কৰোঁ য'ত ইমান ধুনীয়াকৈ আপোনাৰ ফিল্ম মেকিঙৰ কথা আছে, জাৰ্নিজ আছে. মই আই এম চিয়'ৰ অডিয়েঞ্চে গমো পায়. চ' সেইটোৰ পৰা মই সদায় ভাবিছিলোঁ আই বিকেম ইয়'ৰ বিগেষ্ট ফেন চিন্স আই ৱাটছ কথা নদী. অনেষ্টলি কথা নদী ৱাজ দ্য ফাৰ্ষ্ট ফিল্ম যিখন মই আপোনাৰ চাইছিলোঁ. তাৰ আগত আপুনি শ্বৰ্ট ফিল্ম কৰিছিল নে কিবা? মই ডকুমেণ্ট্ৰিজ কৰিছিলোঁ ৰাইট. মই অফক'ৰ্ছ সেইখিনি চাবলৈ সুযোগ নাপাওঁ. আৰু মই অনুৰাধত চাইছিলোঁ আৰু এইটো জেম পেক হল. সেইদিনা মষ্ট প্ৰবেবলি কি কয় এইটো প্ৰিমিয়াৰ নাছিলে অনুৰাধত. আই ডোণ্ট ন' কেইটামান শ্ব' কিন্তু ভাল হাউচফুল হৈছে. আৰু তেতিয়া অনুৰাধা ৱাজ লাইক 900 ছিটাৰ. মই ওপৰতো ছিট নাপালোঁ, তলতো নাপালোঁ, থিয় হৈ চাইছোঁ, বিশ্বাস কৰক. মই লাষ্টত এনেকৈ থিয় হৈ পেলাই বহি পেলাই মোৰ লগৰকেইটা এবাৰ মই বহোঁ এবাৰ সি বহে, এনেকৈ চাওঁ. মই মানে এইখন বহি ভাৰ মে যায় ভাই চেয়াৰ এনেকুৱাকৈ সোমাই গ'লোঁ. এণ্ড দ্য মিউজিক কোনে কৰিছিলে? Amarnath Hazarika. He is an alumnus of Berkeley College of Music, America, and also my cousin. মানে মোৰ খুৰাৰ ল'ৰা নেকি? আচ্ছা, দেখো ঘৰ মেই সব হে, টেনচন কি? No, he was the only musician I knew যোনে কম পইচা ল'ব. At that time, ঘৰৰ কথা আৰু. Of course, music plays the But he was brilliant. Biggest part. So একটা ডাঙৰ এটা দায়িত্ব মিউজিকৰ থাকে আৰু গোটেই চিনেমাক ধৰিও ৰাখে ন. আৰু যেতিয়া আৰু ছাৰপ্ৰাইজ এলিমেণ্ট ৱাজ আশা বৰ্ডলৈ. Honestly, I have worked with Asha. I know her since long, so I know. But that I have not found Asha Bodloy. Like kunba beleg. Like Asha, ye kya kar diya? Wow. Aru okay to all the male actors. Adil Lahok, sorry, amar Kapil Lahok, sorry. Kintu swali kijani khai pelale. I agree. Eru moi koisu bade moi take bhabisu aru bade Urmila Hawk, Jerifa for a change in that গ্ৰে কেৰেক্টাৰ. বাপৰে ভয় লাগি গৈছিলে একচুৱেলি, সঁচা কথা কৈছোঁ. মই বহুত দিনলৈকে মোক হণ্ট কৰি আছিলে চিনেমাত. তাৰপিছত সেই জোচত গৈ পেলাই আমি চাই দিওঁ, তাৰপিছত আমি এতিয়ালৈকে হণ্ট কৰে মোক. তুমিতো কামো কৰিছা চাগে লিমাহঁতৰ. ইউ মেড আই থিংক এৰেঞ্জ টুত কৰিছা ন? এৰেঞ্জ টুত মই তেওঁৰ লগত এক্টিং কৰিছিলোঁ. আৰু এখন কৰিলোঁ ৰীমা বাৰ কিবা OTT এটাৰ কাৰণে, হিন্দী এখন, শাহানা গোস্বামী আছিলে. গম পাওঁ. তুমি আছা এখন এটা সৰু কেৰেক্টাৰ কৰিছোঁ তাতো. Great. How was it? It was nice. It was really nice. ৰীমা বাৰ লগত মোৰ বহুত আগৰ পৰা প্লানিং চলি আছিলে. ইনফেক্ট মুম্বাই লকডাউনত ৰীমা বা মই এখন চিনেমা কৰা অলমষ্ট চব ফাইনেল হৈ গ'ল. আৰু মোক কৈছে যদি এটা ট্ৰেভেল জাৰ্ণি বনাম, আমি বাছ বুক কৰিম, আমি এনেকৈ গোটেই মুম্বাই টু গুৱাহাটী জাৰ্ণিৰ ওপৰত পেণ্ডেমিকতে বনাম গোটে. চ' অ'কে, তুমি বাইক চলাও, মই চলাওঁ, ত' তুমি বুলেট লৈ যাবা. মই বোলো লকডাউন নিকল যায়গা ক্যা চাহিয়ে, গোটেই ৰাস্তা আহি গ'ল এক্সপিৰিয়েঞ্চ. চ' সেইটো অলপ হল্ট হৈ গ'ল কাৰণ বহুত বেয়াকৈ কৰোণা বাঢ়ি গ'ল. আমি ভবা নাছিলোঁ এনেকুৱা হ'ব. চব পিনে পূৰা বন্ধ দি দিলে, নাই. তাৰপিছত অলপ যেতিয়া ফ্লাইট খুলিলে, মই যিদিনাখন খুলিছে, জুলাইত খুলিছিলে, জুনত খুলিছিলে, তাৰ নেক্সট উইক মই অসম আহি গ'লোঁ আৰু. চ' তাৰ এসপ্তাহ পিছত ৰীমা বাই আহিলে. কনষ্টেণ্ট টাচত আছোঁ আৰু কাম কৰিম. আমি ষ্টৰিটো অলপ বেড লাগি গ'ল, আমুক গ'ল চব হ'ল. তাৰপিছত লাষ্ট ঠিক হ'লে, প্লাবিতাৰ লগত কথা পাতিছিলে, তাইও অনবৰ্ড অলমষ্ট হৈ গৈছিলে. তাৰপিছত কয় ন যেতিয়া লাকত নাথাকে নহয় বুলি. চ' তাৰপিছত সেইখন নহ'ল. কেলৈ নহ'ল? মাজতে লকডাউনটো জাষ্ট কমিছে, মানুহবোৰ ওলোৱা ষ্টাৰ্ট কৰিছে, খুব বৰষুণ হৈছিলে আৰু তেওঁৰ গোটেই গাঁওখন ডুবি থাকিলে, মানে বানপানী, পূৰা বানপানী হৈছে. আৰু সেইটো মোক তেওঁ ভিডিঅ' কৰিছে, চাব ক'ত শ্বুট কৰিম. আৰু তেওঁ নিজৰ গাঁওখন বহুত কমফৰ্ট জ'ন নেকি নাজানো, তাত কৰি ভাল পায়.
ষ্টৰিটো চেঞ্জ কৰিলে এটা মানুহ যিটো ফল্ছ এলিগেশ্যনত ক'ত সোমাই যায় জেলত আৰু ওলাই অহাৰ পিছত গোটেই লাইফটো চেঞ্জ হৈ যায় তাৰ আচ্ছা চ' আই ৱাজ ছাপ'জ টু প্লে ডেট কেৰেক্টাৰ পাকিজাবাক ক'লে দৰথিক পাকিজাবা গ'লোঁ আগদিনাখন গ'ল পিছদিনাখন শ্বুট মোৰ 2টা বেলেগ কাম চলি আছিলে কাৰণে মই 18 তাৰিখ মানে জইন কৰাৰ কথা আছিলে লাইক আফটাৰ 5 or 4 days পিছদিনাখন মেকআপ লৈ থাকোঁতে তেওঁৰ দেউতাক ঢুকাইছে চ' সেই প্ৰজেক্টটো তেতিয়া স্ক্ৰেপ হৈ গ'ল তাৰপিছত কথা নাই তাৰপিছত আকৌ এইখনৰ কাৰণে মোক ফোন কৰি কৈছে এটা সৰু কেৰেক্টাৰ কৰিবি নি আৰে এনিথিং unless you get to know how I work so চলতে চ' আকৌ প্ৰমোশ্যন কৰাৰ নিচিনা নহয় দে আপোনালোকে গালি চালি নিদিব ই দেখোন নিজৰে কৈ আছে চ' কথাই ওলাই গ'ল চ' that's how it started actually so it's always interesting to know the other persons যদি ইণ্টাৰভিউ লৈছে সিহঁতৰ কাহিনীওতো জানিবলৈ ইণ্টাৰেষ্টিং really yeah of course thank you এইবোৰ কাহিনী আপোনালোক ফাৰ্ষ্ট টাইম আহিছে এইবোৰ আমাৰ মানুহখিনি শুনি পকি গৈছে মানে কিমান কবি আগে এইখিনি কথা কিন্তু আহি যায় উপায় নাই চ' এবাউট দ্য কাষ্ট এণ্ড ক্ৰু এবাৰ চ' কাষ্ট আমাৰ প্ৰাইমেৰী কাষ্ট আছে আমাৰ ভেটেৰেন প্ৰতিভা বাইদেউ এণ্ড শ্বি ইজ ডান এমেজিং জব আৰু মই প্ৰথমতে আৰম্ভণিত মই ভয়ে খাই গৈছিলোঁ যে এজ এ ডেবিউটাণ্ট এজ এ ডিৰেক্টৰ আই ডোণ্ট ন' ইফ মানে ইমান ভেটেৰেন এক্টৰ গৰাকীয়ে মোৰ কথা শুনিব নে নহয় চ' দেট ৱাজ দ্য ফাৰ্ষ্ট থিং যোন মোৰ মাথাত আহি আছিলে তাৰপিছত আমাৰ বাট আইতা ৱাজ জাষ্ট এমেজিং সৰু টেম্প'খনত সেই নীলা মানে এইখনত ন চ' এইখনত মানে আইতা বহি এট এ চাৰ্টেন পইণ্ট অফ টাইম উই হেড টু লাইক লিটাৰেলি ড্ৰেগ হাৰ আউট কি আইতা আপুনি আহক আৰামছে চুমুখনত বহক এ চি খাওক শ্বি ৱাজ লাইক ন' ফাইন বস্তাকেইটা আছে আৰামছে সৃষ্টি আৰু আইতা শুই চ' ইট ৱাজ এ ফান শ্বুট চ' কামিং বেক টু দ্য কাষ্ট প্ৰাইমেৰী কাষ্ট আমাৰ আইতা প্ৰতিভা চৌধুৰী জীয়েক হৈছে নিতালী দাস আমাৰ আমিখৰ চবে চিনি পায় জুমি এণ্ড দেন ডেবিউটাণ্ট সৃষ্টি শৰ্মা হু ইজ প্লেইং দ্য নাতিনী দিছ উইল বি হাৰ ফাৰ্ষ্ট ফিল্ম আৰু এণ্ড দেন উই হেভ কেনি বসুমতাৰী দ্য ছাপৰ্টিং এণ্ড মনিষা ভূঞা শ্বি ইজ ডান বৰনদী ভুটীয়া এণ্ড কথা নদীটো আছিলে এণ্ড দেন উই হেভ ৰুবুল বড়ো ফ্ৰম দ্য বড়ো ফিল্ম ইণ্ডাষ্ট্ৰী এণ্ড হি ইজ হিলেৰিয়াছ চুপাৰ ডাউন হা Is he the guy who drives yeah he's the tempo driver yes he's a gahuri bepari okay চ' ছুপাৰ ফান কাষ্ট আৰু তাৰ মাজতে সৰু সুৰা ৰোলছ আছে যোনে কৰিছে যোৰহাটৰ চ' আমাৰ অ'ভাৰঅল ইটছ এ হোলচাম ফিল্ম ফ্ৰম নামনি টু উজনি আৰু আমি চেষ্টাও কৰিছোঁ যে আমি লোৱাৰৰ পৰাও এক্টাৰ্ছ লওঁ ওপৰৰ পৰাও এক্টাৰ্ছ লওঁ আৰু অ'ভাৰঅল মানে এটা অনচম এটা হৈছে আৰু কাষ্টৰ আৰু বহুত মজা আৰু মানে কথাবোৰ যেতিয়া আপোনালোকৰ হেৰিখন কি কয় গানটো যেতিয়া ৰিলিজ হৈছিলে তেতিয়া যে কথাখিনি পাতোতে মানে সেই এক্সাইটমেণ্টটো আছে চব আৰু গম পায় ন ৱেন ইউ মেক এ ফিল্ম হাঁহি যেতিয়া চিনেমাখন বনি যায় অফক'ৰ্ছ আউটকামটো বহুত ভাল হয় কাৰণ তেতিয়া মানে কি হয় গম পায় কেমেৰাত সেইটো মোৰ ফিল হয় দেই ভাস্কৰ আই মে বি ৰং ষ্ট্ৰেছো বহুত হৈছিলে মানে লিমিটেড বাজেট ফিল্ম ন বহুত কষ্ট হৈছিলে চবৰে দ্য ফাৰ্ষ্ট শ্বিডিউল ৱাজ লাইক 27 days আমি কনষ্টেণ্টলি মানে আমাৰ মানে মোৰ বেয়াই লাগি গৈছিলে কাষ্টৰ কাৰণে বিকজ উই লিটাৰেলি শ্লেপ ফৰ লাইক 2 hours কেতিয়াবা মানে আমি কেইটা বজাত 12টা বা 1টাত শেষ কৰোঁ আমি 3টা বজাত ওলাই যাব লাগে চ' 2 hours of sleep এণ্ড গম নাপায় দেই এভৰিৱান ইজ চ' পাম্পড আপ আৰম্ভ মই কেতিয়াবা জোক মাৰি কওঁ যে আমি আৰম্ভ হৈ গৈছিলোঁ বগা চগা হৈ পেলাই গৈছোঁ ঘৰত সোমাইছোঁ যে অৱস্থাটো কি তহঁতৰ পুৰা ক'লা হৈ পেলাই ৰিফ্লেক্টৰ হৈ গৈছোঁ নেগেটিভ ফিল হৈ আহিছে সেনেকৈ ক'ব পাৰি আৰু বাট ইট ৱাজ জাষ্ট আই থিংক এভৰিৱান ইজ ডান এ ট্ৰিমেণ্ডাছ জব মানে হেডছ অফ টু ৰুবুল দা এণ্ড নিতালী বা বিকজ গাড়ী চলাই পাৰফৰ্মেঞ্চ দিয়া ইজ নট এ জোক এণ্ড স্পেচিয়েলি ৱেন ইউৰ লাইক এন ইণ্ডিপেণ্ডেণ্ট ফিল্ম য'ত মানে ছেফটি এণ্ড ছিকিউৰিটি বহুত কম থাকে লিমিটেড ৰিচৰ্চেছ থাকে চ' ইটছ নট এ জ'ক এণ্ড দেন উজ্জ্বলা লাইক হেডছ অফ টু হাৰ এজ ৱেল কাৰণ কি আমাৰ এটা ছিটুৱেশ্যন হৈছিলে য'ত কাৰ ৰিগটো কাম নকৰিলে আৰু কিয় নকৰিল কাৰণ কি কেমেৰা ইজ লাইট ৱেইট উই টেষ্টেড ইট আউট এণ্ড অল কিন্তু আমি পাহৰি গ'লোঁ যে আমাৰ যোনটো ইঞ্জিন হয় সেইটো ডিজেল ইঞ্জিন চ' ছেট কৰি পেলাই আমি শ্বুট কৰিম আৰু বঢ়িয়া এটা ফ্ৰেম বনাইছোঁ আৰু এনেকৈ ল'ৰা আৰম্ভ কৰিলে যে চেছ আৰু চ' অ'কে ছেকেণ্ড অপশ্যন হোৱাট ইজ দেট তাই লিটাৰেলি শ্বি হেড টু মানে আইতাৰ সন্মুখত বহি পেচেঞ্জাৰ যোনটো ছিট আছে তাৰ সন্মুখত বহিছে চ' তাই মানে এনেকৈ ৰবৰৰ দৰে ফ্লেক্সিবল থেংক গড চ' শ্বি স্নিকড ইন লাইক দেট মানে এনেকৈ সোমাই পেলাই মেইন যোনটো নট ডেছবৰ্ডৰ তলত যোনটো ফ্ল'ৰ য'ত ভৰি ৰাখে আইতাই কিবাকৈ এনেকৈ আছে এণ্ড থেংকছ দ্যাট শ্বি ইজ লাইক এজ ফ্লেক্সিবল এজ এ ৰাবাৰ চ' সেনেকৈ বহি পেলাই শ্বি হেল্ড দ্য কেমেৰা এণ্ড দেন উই শ্বট দি এণ্টায়াৰ লাইক কাৰ ছিকুৱেঞ্চেছ এণ্ড
not just the tempo, it's also done in the sumo, all of that. আৰু খালি ছাইডৰ কিবাকে সেইখিনি আমি ছাইডৰ যোনকেইটা শ্বৰ্টছ আছিল প্ৰফাইল সেইকেইটা আমি পালোঁ বাট মষ্ট অফ দ্য শ্বৰ্ট লাইক দি এণ্টায়াৰ আমাৰ গান এটা ওলাব য'ত মানে BTS অকণমান দিয়া আছে তাতে মানুহে গম পাব যে কিমান কষ্ট হৈছে আমাৰ বাট ইট ৱাজ জাষ্ট ফান আৰু এক্সিষ্টেঞ্চিয়েল ক্ৰাইচিছ মাজে মাজে আই থিংক আহে আৰু আহিবও লাগে জাষ্ট টু লাইক ৰিচেক যে ৱাই আৰ ইউ ডুইং দিছ চ' মোৰ মনত আছে এক ৰাতি মোৰ টোপনি অহা নাই ৱাজ ভেৰি ষ্ট্ৰেছড আউট বিকজ উই ৱাৰ অলছ' ৰানিং এগেইনষ্ট টাইম তো মই মোৰ সপোনতে মই বকি আছিলোঁ নে কি আৰু কৈছিলোঁ যে কি হৈ আছে মোৰ জীৱনত উজ্জ্বলাই গৈ চুপ চাপ হৈ থাক চ' সেই সেনেকুৱা ধৰণৰ আই থিংক এক্সিষ্টেঞ্চিয়েল ক্ৰাইচিছ মাজে মাজে আহে বাট দেন ইউ হেভ টু কনষ্টেণ্টলি ৰিমাইণ্ড ইউৰ চেল্ফ ৱাই আৰ ইউ ডুইং দিছ ৱাই ইউ ৱান্ট টু টেল দ্য ষ্টৰী ইট কামছ টু দ্য ফিল্ম ইন দি এই গোটেই কষ্টখিনি সঁচাকৈ সাৰ্থক হ'ব ডোণ্ট ৱাৰি হোপ চ' ফিংগাৰ্ছ ক্ৰছড আৰু আপোনালোকৰ দায়িত্ব চিনেমাখন একদম দলে বলে যাওক হিলডোল ভাঙি যাওক চাওক প্লিজ চাওক আৰু এখন চিনেমাৰ মাজতে আমাৰ চিনেমাৰ ট্ৰেইলাৰ বুজাওক সেইখন চাই যদি ভাল পায় এক তাৰিখে সেইখনো চাওক গুৱাহাটী ডায়েৰিজ চাঞ্চত এৰি দিব লাগে দেই নহ'লে দিগদাৰ নিজৰ শ্ব'টো নিজে দিব লাগে বাৰু বাট থেংক ইউ এণ্ড উইচ ইউ both all the very best বিৰাট ভাল হ'ব চিনেমা সঁচাকৈ ভাল লাগিলে এতিয়া বহুত টাইম হৈ গ'ল গমেই নাপালোঁ আড্ডা মাৰোঁতে এনেকুৱাই হয় ন তোমাৰ শ্ব'ত চবেই এনেকৈ কয় Oasis সদায় কয় কিয় কুৱেশ্যন আছে যদি সুধিব পাৰা নাই এটা কথা মই কওঁ যে উই ডোণ্ট ৱান্ট আমি নিবিচাৰোঁ যে এই চিনেমাখন খালী মানে প্ৰাইমেৰী কাষ্ট এণ্ড ক্ৰু যে মহিলা সেইকাৰণে চাব লাগে বা আমি আইফোনত শ্বুট কৰিছোঁ সেইকাৰণে চাব লাগে we request the audience to watch it কাৰণ কি ইয়াৰ কাহিনীটো বৰ ধুনীয়া it's a beautiful story written by Bhaskar and Hunayana স্ক্ৰীন প্লে সেইকাৰণে আৰু আমি 2 বছৰ ধৰি আমি ৰৈ দিলোঁ চিনেমাখন ৰিলিজ দিবলৈ OTT প্লেটফৰ্মত দিব পাৰিলোঁহেঁতেন বাট সেই এক্সপিৰিয়েঞ্চটো হোলচাম নহ'লেহেঁতেন এণ্ড উই ৱান্ট দি অডিয়েঞ্চে অসমীয়া ৰাইজে গৈ পেলাই চিনেমাখন উপভোগ কৰক চিনেমা হলত ডাঙৰ স্ক্ৰীণত আদাৰৱাইজ সেই মজাটো নাহিব যোনটো মজা আৰু সেই চাউণ্ড মিউজিক দ্য হোলচাম ইফেক্ট সেইটো একেবাৰে নাপাব ফোনত ভাস্কৰে কোৱা মতে এখন অসমৰ চাগে এনেকুৱা এখন চিনেমা যিখন শেষত মানুহে বিহু নাচি নাচি ওলাব একদম নাই বিহু দিছোঁ বহুত বহুত বছৰৰ পিছত মানুহে এখন অসমীয়া চিনেমা চাব যোনটো শেষ হয় বিহুৰে অৰূপে কৰিছে ন বিহুটো অৰূপে কৰিছে হি ইজ অলছ' এ ব্ৰিলিয়েণ্ট মিউজিচিয়ান হি ইজ ব্ৰিলিয়েণ্ট বিৰাট ভাল লাগে আমাৰ ৱেভলেন্থৰ মানুহ ভাল লাগে লগ পাই ভাল লাগে আৰু অকণমান প্ৰতিভা বাইদেউ গাইছে তাৰ মাজৰখিনি যোনখিনি এই ফিমেল ভইচটো যে আহে প্ৰতিভা বাইদেৱে গোৱা সেইখিনি হয় নেকি ঘোষাখিনি যে ঘোষাখিনি মই ফোন কৰিব লাগিব আজি क्या बात है तो छुपा रुस्तम निकले आप मल्टी टैलेंटेड she is indeed on this good note আজি এপিসোড আমি ইমানতে সামৰিছোঁ উইশ ইউ অল দ্য বেষ্ট এমুঠি পুথি একদম প্লিজ যাব আৰু চাব 17 জুন yes don't miss the date ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মদিন oh wow coincidentally but very very special আৰু আমাৰ কাৰণে এইবোৰ কেতিয়া হয় যেতিয়া ষ্টাৰ্ছবোৰ এলাইন হয় so বহুত পজিটিভ চাইন্স আহি আছে আপোনালোকে প্লিজ যাওক চিনেমাখন চাওক 17 তাৰিখৰ পৰা আৰু এটা কথা চৰি আৰু এটা কথা যে 3 দিনৰ ভিতৰত যদি আমি অসমীয়া চিনেমা নাচাওঁ ফাৰ্ষ্ট 3 days নট জাষ্ট মানে চিনেমাখন 17 18 19 লৈকে থাকিব সেনেকুৱা নহয় একো বাট 3 daysৰ ভিতৰত যদি নাচায় তেতিয়াহ'লে ডিষ্ট্ৰিবিউটাৰ্ছবোৰে চান্স পায় হিন্দী চিনেমা সোমোৱাই দিবলৈ ট্ৰু এইটো কিন্তু বহুত ডাঙৰ কথা কোনো আজিলৈকে উত্থাপন কৰা নাছিলে আজি উঠালে যেতিয়া মই কৈ দিছোঁ হয় ফাৰ্ষ্ট 3 day কালেকশ্যনে ডিপেণ্ড কৰে লঞ্জিভিটি অফ দ্য ফিল্ম কিমান দিন চলিব চিনেমা হলত কাৰণ ইয়াত বহুত বেছি কম্পিটিশ্যন আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰিটো তেনেই সৰু অসমীয়া কমিউনিটি চিনেমা কমিউনিটিটো বহুত সৰু গতিকে ইয়াত ডাঙৰ ডাঙৰ যেতিয়া চিনেমা আহি যায় সোমাই যায় গতিকে আমাক ছাৰপ্ৰাইজ কৰিবলৈ বহুত ট্ৰাই কৰে কিন্তু কিছুমান চিনেমা যেনেকৈ লোকেল উৎপাদে দেখুৱাই দিলে আও जो भी आना आते रहो हम नहीं रुकने वाले हम झुकेगा नहीं सो প্লিজ এইখনকো এনেকৈ কৈ দিয়ক তাৰপিছত যি আহি আছে সেইখনকো মানে মোৰ অ'কে বাই থেংক ইউ দ্যাটছ অল ভাস্কৰ থেংক ইউ মিনছ এ লট থেংক ইউ পোলা থেংক ইউ সো মাচ মিনছ এ লট আজি চান লাগি গৈছে ষ্টুডিঅ'ত দ্যাটছ অল এভৰিৱান ষ্টে হ্যাপি